এইবাৰ পৰা আপোনালোকো বিয়ালৈ যোৱাৰ আগত এই কামটো কৰি লওক, দেখিব আপোনালোকৰ পিছে পিছে ল'ৰা একদম ইউ ইউ লাগি আহিছে। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। মই গা পা ধুই চুলি তুলি ধুই ৰেডি হৈ আহিলোঁ, চুলি পিছে শুকুৱাই নাই সেয়েহে গামোচাখন মাৰি থৈছোঁ। বাৰু যিহে নহওক, এইবোৰ কথা বাদ দিছোঁ, কাইলৈ আমাৰ মিটিৰতে আছে এখন বিয়া, তো তালৈকে যাম। যোৱাৰ আগত ভাবিছোঁ অকণমান স্কিন কেয়াৰ কৰোঁ, বহুত দিনেই হ'ল স্কিন কেয়াৰৰ নামত একো কৰা হোৱাই নাই, লগতে আপোনালোকৰ লগতো একো শ্বেয়াৰ কৰা হোৱা নাই। তো ভাবিছোঁ স্কিন কেয়াৰ কৰোঁ, লগতে আপোনালোককো দেখাই থাকিম নে কি কয়। তেনেহ'লে ব'লক এইখিনিৰ পৰা ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, আৰু যিসকল ভিউৱাৰ মোৰ চেনেলত নতুনকৈ আহিছে সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নে কি কয়। তেনেহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ এইখিনিৰ পৰাই। আজি স্কিন কেয়াৰৰ কাৰণে ব্যৱহাৰ কৰিম এল'ভেৰা জেল, মানে ফ্ৰেছ এল'ভেৰা জেল ব্যৱহাৰ কৰিম। তাকে ভাবি আছোঁ কোনটো পাত কাটোঁ, এইটোকে কটা যাওক। চ' মই আহি গৈছোঁ এতিয়া স্কিন কেয়াৰ কৰিবলৈ। প্ৰথমে মই স্কিনত ভাপ ল'ম, তাৰ কাৰণে চাওক এয়া লগত গৰম পানী লৈছোঁ আৰু এখন টাৱেল লৈছোঁ। বাপৰে, এইখিনি বহুত বেছি গৰম। আৰু চেপি পেলাই স্কিনত ভাপ ল'ম। এতিয়া এনেকৈ ভাপ ল'ম, এনেদৰে ছালত ভাপ ল'লে কি হয়, নোমৰ গুড়ি যিখিনি ছিদ্ৰ থাকে সেইখিনি খোল খাই যায়, লগতে তাত যিখিনি লেতেৰা পদাৰ্থ থাকে সেইখিনি আঁতৰি যায়। তো মই এতিয়া দুবাৰমান আৰু এনেকৈ ভাপ লৈ লওঁ, সেইটো আৰু নেদেখাওঁ, তাৰপিছত প্ৰচেছটো আপোনালোকক দেখাই আছোঁ। স্কিনত ভাপ লোৱাবোৰ হৈ গ'ল, এতিয়া মই কি কৰিম, আমাৰ নাকৰ ওচৰত যে কিছুমান ব্লেক হেড আৰু হোৱাইট হেড থাকে সেইখিনি আঁতৰাবলৈ এনেকুৱা এটা ছেফটি পিন লৈছোঁ। আৰু পিনৰ এই আগ অংশটোৱে চাওক, ভাপ লোৱাৰ লগালগে, মানে ভাপ লোৱাৰ পিছতে এনেকৈ ব্লেক হেড হোৱাইট হেডখিনি আঁতৰাই দিওঁ। আপোনালোকে হয়তো ভিডিঅ'টো অকণমান বৰো পাব পাৰে, কিন্তু বহুতৰে এনেকুৱা সমস্যা আছে, যিহেতুকে বহুতে মোক কমেণ্টো কৰি থাকে, তো আপোনালোকৰ আগত দেখাইছোঁ। যদি আপোনালোকে বিচাৰে অকণমান ভিডিঅ'টো স্কিপ কৰি চাব পাৰে, তাৰপিছত মই ফেচ মাছাজ আৰু ফেচ পেকটো দেখাই আছোঁ। ব্লেক হেড আৰু হোৱাইট হেডখিনি আঁতৰা হৈ গ'ল, এতিয়া মই সেইটুকুৰা চাওক এনেকৈ বৰফ লৈছোঁ আৰু এনেকৈ অলপমান সময়ৰ কাৰণে মাছাজ কৰি দিছোঁ। বৰফেদি মাছাজ কৰিলে নোমৰ গুৰি যিখিনি ছিদ্ৰ মুকলি হৈ গৈছিল সেইখিনি বন্ধ হৈ যাব, আৰু আমাৰ স্কিনখন বৰফ দি মাছাজ কৰিলে য়ং হৈ থকাটো সহায় কৰে। তো সেয়া মোৰ মাছাজ কৰাও হৈ গ'ল। চাওকচোন এটা ষ্টেপ কৰাৰ পাছতে স্কিনখন কিমান বেছি চাফা লাগিছে, আৰু নাকৰ অংশটো চাওক। এতিয়া মই কৰিম ফেচ মাছাজ, তাৰ কাৰণে এয়া এল'ভেৰা জেল যে উলিয়াই লৈছিলোঁ, এই ফ্ৰেছ এল'ভেৰা জেলখিনি দিয়ে মুখখন মাছাজ কৰি ল'ম। আপোনালোকে যিকোনো ধৰণৰ মাছাজ টেকনিক দি পেলাই স্কিনখন মাছাজ কৰি ল'ব পাৰে। আৰু ইয়াৰ ওপৰত মই এক্সট্ৰাকৈ এটা ভিডিঅ' বনাই থৈছোঁ, সেইটো যদি চোৱা নাই লিংকটো আই বটন নাইবা ডেছক্ৰিপশ্যন বক্সত দি দিম। সেয়েহে মই আপোনালোকক মাছাজ ষ্টেপখিনি আৰু ডেছক্ৰাইব কৰি দিয়া নাই। চ' জল্দি জল্দি মই ফেচ মাছাজটো কৰি লওঁ, নহ'লে আপোনালোকেতো ব'ৰ পাব, নহয়নে? চাই দিব ভিডিঅ'টো। ফেচ মাছাজ মোৰ কৰা হৈ গৈছে, এতিয়া মই জল্দি জল্দি মুখখন ধুই আহোঁ, তাৰপিছত লগাম ফেচ পেক। এয়া মই ফেচ পেকটো বনাই আনিলোঁ, আৰু ফেচ পেকটো কেনেদৰে বনাইছোঁ মই ছাইডত আপোনালোকক দি দিছোঁ। প্ৰথমে মই এই এল'ভেৰা জেলখিনি লৈছোঁ, মানে যিখিনি মাছাজ কৰিবলৈ উলিয়াই লৈছিলোঁ তাৰ পৰা আধা অংশ মই থৈ দিছিলোঁ, আৰু এল'ভেৰা জেলখিনিৰ লগত মিহলি কৰিছোঁ প্ৰায় একদম ডাঙৰ চামুচেৰে এক চামুচ, এক চামুচতকৈ অকণমান বেছিয়ে মিহলি কৰিছোঁ বেচন, আৰু মিহলি কৰিছোঁ মই আধা চামুচতকৈও তেনেই কম ৱাইল্ড টাৰ্মাৰিক। মানে মই ৱাইল্ড টাৰ্মাৰিকটো কিনি আনিছিলোঁ, কস্তুৰী হালধি বা বনৰীয়া হালধি বুলি যোনটো কয় সেইটো মই কিনি আনিছিলোঁ, ৰিং লাইটটো লগাই থৈছিলোঁ, তাকে কাৰেণ্টটো গুচি গ'ল। তো সেয়াই মই সেইটো কিনি আনিছিলোঁ। আপোনালোকৰ ওচৰত যদি বনৰীয়া হালধি নাই, তেতিয়াহ'লে আপোনালোকে ঘৰৰ পাকঘৰত যিখিনি হালধি পায় সেইখিনি লগাই ল'ব। তো এয়া ফেচ পেকো মোৰ লগোৱা হৈ গ'ল। ফেচ পেকটো মই এতিয়া প্ৰায় 10 বা 15 মিনিট সময় এনেকৈ মুখত ৰাখিম, অকণমান অকণমানকৈ শুকাবলৈ ধৰিছে বাৰু। তো ফেচ পেকটো শুকাই লৈ মানে মই এটা কাম কৰিলোঁ, তো আপোনালোকে ভিডিঅ'টো চাই থাকক। Seen a lot of change, been through a lot of pain, some things are not the same. দেখিছেনে আপোনালোকে স্কিন কেয়াৰটো কৰাৰ পিছত স্কিনখন কিমান ধুনীয়া চাফা আৰু গ্ল'য়িং হৈ পৰিছে, বগাও হৈ পৰিছে। তো আপোনালোকেও এইবাৰ পৰা বিয়া নাইবা কিবা ফাংচন থাকিলে এনেধৰণে স্কিন কেয়াৰটো কৰি ল'ব, দেখিব আপোনালোকৰ পিছে পিছে ল'ৰা একদম
ইউ লাগি আহিছে স্কিন কেয়াৰ মোৰ হৈ গ'ল এতিয়া ভাত খাব যাওঁ ভাত খাব যোৱাৰ আগত আপোনালোকক এটা ভিডিঅ' ক্লিপ দেখাইছোঁ যোৱাকালি নহয় তাৰ আগদিনাখন মানে পৰহি আমাৰ ঘৰত আহিছিল আলহী আৰু আলহী আহোঁতে অকণমানকৈ ভিডিঅ'কণ কৰি থৈছিলোঁ সেইটোকে আপোনালোকক দেখাওঁ আৰু ভিডিঅ'টো নেদেখালে বেয়া হ'ব যিহেতুকে কৈ থৈছিলোঁ তো চাই লওকচোন আজি আমাৰ ঘৰত আহিছে আলহী তাকে এয়া চাহৰ যোগান ধৰি আছোঁ কোন আলহী আহিছে আপোনালোকক দেখাম বাৰু তো আপোনালোকে ভিডিঅ'টো চাই থাকিব হে গাইছ এয়া চাওক আলহী মোৰ কি হয় জানেনে মোৰ হয় ভতিজা কিন্তু মোৰ একেলগৰে হয় আমি আগতে একেলগে ভৰা হয় কিন্তু এক বিছ পিছৰ হৈ গ'ল কাৰণ তাই নৱোদয়ত গৈছিল ন নৱোদয়ত তো সেয়ে মানে আমাৰ জেঠাই ল'ৰাৰ ছোৱালী মানে জেঠাই নাতিনীয়েক তো সেয়ে ডাঙৰ কিমান ডাঙৰ একদম লম্বা ৰিলেশ্যন হয় তো সেয়ে অকণ ওলাই আহিছিলোঁ কিন্তু এতিয়া বৰষুণ দিছে আকৌ বেক টু হোম হোম অ'কে সেইটো সেয়ে আপোনালোকক অকণমান চিনাই কৰাই দিলোঁ বাই বাই পেট পূজা মোৰ হৈ গ'ল আৰু ভাত খাই থাকোঁতে চাই আছিলোঁ কাৰ্টুন এখন তাৰপৰা চাই আছোঁ পটককৈ ঘড়ীটোলৈ চকু গ'ল অঁ তিনিটা দেখোন বাজেই গ'ল মোৰ ভিডিঅ' এডিট কৰিবলৈও আছে আপোনালোকৰ লগত দিবলৈও আছে সেয়েহে জল্দা জল্দি বাচন বৰ্তন ধুই পেলাই ভিডিঅ'টো বোলো এইখিনি শেষ কৰি দিওঁ আজি ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবচোন আৰু বিশেষকৈ স্কিন কেয়াৰটো কেনেকুৱা পালে কমেণ্ট কৰি জনাব তেনেহ'লে মোৰ এই ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে মোৰ ফেচবুক আৰু ইনষ্টাগ্ৰামতো ফ'ল' কৰিবলৈ নাপাহৰিব তেতিয়াহ'লে মই পুনৰ আপোনালোকৰ লগত আন এটা ভিডিঅ'ৰ সৈতে অতি সোনকালে লগ হ'ম তেতিয়ালৈ বহুত বহুত ধন্যবাদ।